পার্সোনাল লাইফটো জিরো হয়ে গেছে, কত সিগারেট টা খাব না, কোবার মন গল পেগ এটা কোনবাই দিলে খাব না, কোনবাই দেখিব, কোনবাই ফটো মারিব, কোনবাই আকৌ চলাইব, মুখত গুণ পাব, শেষ সব শেষ। এটা বৰ চৰি কৈ থাকিব লাগে, মই ভদ্ৰ মানুহ। এতিয়া মই দেখিছো হিউজ ডিফাৰেঞ্চ কিতাপখনৰ পিছৰ পৰা। যাত্ৰীসকলে ড্ৰাইভাৰসকলক মৰম কৰাৰ কাৰণে আজিকালি ড্ৰাইভাৰসকলে এই মনোপন খাই গাড়ীলৈ নাযাওঁ, কোনোবাই গোন পালে ডাঙৰ কথা হ'ব, সেই গাড়ী কেইবিলাক চিগাৰেট নাখাওঁ, মাইকী মানুহ আহিলে দেখিলে বেয়া হ'ব, সেই ফিলিংছটো আহিলে যিটো আজি কেইদিনমানৰ আগতে নাছিলে। টিকেট কাটি গৈ পোৱা নাই কিয়নো প্ৰতিখন বাছ মোৰ নিজৰ। সকলোকে স্বাগতম, আজি একদম ধুনীয়াকৈ আছোঁ ৰূপম দাৰ লগত। ৰূপম দা, আপোনাক স্বাগতম। একদম কেবিনৰ আজি ইপাৰে, কেবিনৰ ইপাৰে, এতিয়া এইপাৰে আহিলোঁ, এইপাৰে আহিলোঁ। আৰু প্ৰথম আপোনাক চিনাকি কৰি দিয়াটো প্ৰয়োজন নাই বাৰু, অলৰেডি মানে বাহিৰত ভিডিঅ' কৰিবলৈ ট্ৰাই কৰিছিলোঁ, কিন্তু নইজটো বহুত বেছি থকাৰ কাৰণে কথা পাতিব নোৱাৰিলোঁ। হয়, দুআষাৰ কথা পাতোঁ বুলি ৰাতি 1:30 বজাত আপোনাৰ লগত ওপৰত আহি বহিলোঁ। খুব ধুনীয়া বাছ, তলকুচংখন মজা আপোনাৰ, সকলোৱে মৰম চদা আছিলোঁ। হয়, এয়া অলপ টোপনি টোপনি ভাৱ এটা আহিছে, কাৰণ যেতিয়া কণ্টিনিউৱাছলি বাছ চলাই থাকোঁ এই সময়টো আমাৰ কাৰণে বৰ এচেঞ্চিয়েল। এইটো সময়তে মই সদায় ডিউটি শেষ কৰোঁ, তো এই সময়ত মোৰ চকুটো দেখিলে গম পাব নিচা হৈ আছে চকুত। আচলতে এইটো নিচা বেলেগ নিচা নহয়, টোপনি নিচা। এতিয়া হোম হৈ পেলাই ঠিক 5:30 বজাতে আমাৰ গাড়ীয়ে তেল ভৰাবলৈ সোমাব, আৰু তেতিয়া মই আকৌ উঠিব লাগিব পে'মেণ্ট কৰিবৰ কাৰণে, তাত খুব লিমিটেড হ'বলৈ পাওঁ। চ' এই সময়টো নষ্ট কৰিব একেবাৰে নিবিচাৰোঁ, যিহেতু আজি আমাৰ ভাইটি আহিছে, মই সি আগৰ পৰাই কৈ আছিলোঁ ৰূপম দা আপোনালোকৰ ভিডিঅ' বনাম, মইও এক্সাইটেড হৈ আছোঁ তালৈ বনাবৰ কাৰণে। তো কথাবোৰ এইবোৰে যান্ত্ৰিক মানে হৈ পৰিছে জীৱনটো। সদায় চলাই চলাই আমনি নালাগে নে? আচলতে ইয়াত মই জীয়াই থকা উৎসটো পাওঁ আৰু প্ৰেৰণা পাওঁ, ভাল লাগে। ষ্টিংডাল যেতিয়া ধৰোঁ, ইঞ্জিনৰ যিটো ভাইব্ৰেশ্যন আহে, সেই ভাইব্ৰেশ্যনে মোৰ জীৱনত এটা ঢৌ সৃষ্টি কৰে, যিটো ধৰি মোক জীয়াই থাকিবলৈ এসোপামান মানে উৎসাহ দিয়ে। চ' চলাইবও নালাগে কেতিয়াও। বহুত দূৰৰ পৰা অকলে চলাই আহিছে পঞ্জাৱৰ পৰা, কেতিয়াবা যাত্ৰী হৈ পাইছেনে? কোৱা নাই, অসমৰ ভিতৰত গুৱাহাটীলৈকে, আপোনাৰ ঘৰৰ পৰা গুৱাহাটীলৈকে কেতিয়াবা যাত্ৰী হৈ পাইছেনে? না, টিকেট কাটিতো গৈ পোৱা নাই, এইটো মই আছিলোঁ, টিকেট কাটি গৈ পাইছে না, টিকেট কাটি গৈ পোৱা নাই কিয়নো প্ৰতিখন বাছ মোৰ নিজৰ। ডিপ ট্ৰেভেলছে হওক, ৰাইন হওক, নেটৱৰ্ক হওক, সকলো ষ্টাফ মোৰ চিনাকি, আৰু টিকেট কাটি যোৱা প্ৰশ্নই নুঠে। মই যিখনত যাওঁ একদম ৰাজ অতিথি সন্মান পাওঁ, খোৱা বোৱা পৰা কিছুমান ড্ৰাইভাৰটো মেক্সিমাম ড্ৰাইভাৰ মোতকৈ বহুত জিনিয়ৰ আছে, যিবোৰ আমি চলাই থাকোঁতে হেণ্ডিমেন আছিলে, তেওঁলোকে এতিয়া ড্ৰাইভাৰ, তেওঁলোকৰ গাড়ীত গ'লে ওপৰৰ ছিটটো দি দিয়ে, ৰূপম দা আপুনি ইয়াত হ'ব লাগিব। আল্টিমেট আৰু বাছৰ লাইফটো একদম বেলেগ, ইয়াত টিকেট কাটি যোৱা প্ৰশ্নই নুঠে। আপুনি ইয়াত চিৰ যৌৱন হৈ থাকে, ইয়াতে মানে বয়সৰ কথা নাহে, ইয়াত জাত পাতৰ কথা নাহে, ইয়াত ওখ চাপৰ কথা নাহে, কলা বগাৰ কথা নাহে, ইয়াত এটাই আহে ড্ৰাইভাৰ, হেণ্ডিমেন, মালিক, বচ এই তিনিটাই ৱৰ্ড থাকে আমাৰ বাছত, আৰু এই তিনিটাতে আমি জীয়াই থাকোঁ, বঢ়িয়া আল্টিমেট লাইফ এইটো। আৰু আপুনি যিষাৰ কথা লৈ গোটেই অসমত আপোনাৰ ড্ৰাইভাৰখিনি কনচেপ্টটো চেঞ্জ কৰিলে, আপুনি সেইষাৰ কথা মই এটাই কথা কৈছোঁ, আজি তুমি বহি থাকোঁতে কৈছিলোঁ, এতিয়া ৰাতি 1 বাজিছে, এই বাছখনত আমি কি আমি এই শ্লিপাৰটোত আমি সাৰ পাই আছোঁ, মেক্সিমাম মানুহ শুই আছে, আৰু মাত্ৰ দুটা চকু সাৰ পাই আছে, আগফালে যিজন ড্ৰাইভাৰ এতিয়া কলিতাদাই চলাই আছে, কলিতাদাৰ চকু দুটা সাৰ পাই আছে। আমি সকলোবোৰ এতিয়া মই ইয়াত ভিডিঅ'ত কথা কৈ আছোঁ, তুমি ভিডিঅ' লৈ আছা, আমি সকলোৰে ভৰসা সেই কলিতাদাই নাই, প্ৰত্যক্ষ বা পৰোক্ষ দুয়োটাভাৱে হ'লেও আমি কিছুমানে নভবাকে তেওঁক আমি বিশ্বাস কৰি আছোঁ, আৰু কিছুমানে ভাবি পেলাই বিশ্বাস কৰি আছোঁ। চ' পৰোক্ষ প্ৰত্যক্ষ দুটাভাৱে আমি তেওঁৰ ওপৰতে ডিপেণ্ডেণ্ট এতিয়া। চ' যিটো মানুহৰ ওপৰত ডিপেণ্ড হৈ আমি এই শ্লিপাৰত বহি ভিডিঅ' কৰিছোঁ, কথা পাতিছোঁ, আমাৰ জীৱনৰ কথা কৈছোঁ, তলত মানুহখিনি শুই আছে, ওপৰত বেলেগ শ্লিপাৰত মানুহখিনি শুই আছে, নামি যাতে থেংকছ এটা দিব নালাগে নে, দাদা আমি শুই আছিলোঁ ইমান ধুনীয়াকৈ, এচিত শুই আছোঁ আৰু আপুনি গোটেই ৰাতি হাৰ্ড বাইক গাড়ী চলাই আছে, মই তিনিচুকীয়া পৰা গাড়ী চলাইছোঁ এই কহৰালৈকে, ডেফিনেটলি এটা থেংক ইউ ডিজাৰ্ভ কৰোঁ, ময়ো কৰোঁ, কিয় নকৰিম, ইমান ধুনীয়াকৈ গাড়ীখন লৈ আহিছোঁ, মানুহক ইমান গাঁতত নেপেলোৱাকৈ, জাৰ্কিং নোপোৱাকৈ, মই ইচ্ছা কৰিলে ডাঙৰ ডাঙৰ পাব্লিক বৰ্ড দূৰত লৈ আহিব পাৰোঁ, তলৰ পিছৰ মানুহটো গৈ ওপৰত লাগি যাব অৱস্থা, আমি সেইবোৰ বচাই বচাই চলাই আহোঁ, কাৰ কাৰণে পেচেঞ্জাৰখিনি যাতে ভালকৈ যাওক তাৰ কাৰণে, সেইকাৰণে পেচেঞ্জাৰখিনি থেংকছ দিয়াটো খুবেই জৰুৰী, আৰু সেই থেংকছটোৱে
কি করে ড্রাইভার সকল নিজক শুদ্ধ করবলে প্রেরণা দিয়ে ড্রাইভার সকলে বুঝবলে মানে নিজকে ভাল করবলে বাউন হয়ে যাব যেটা যাত্রী সকলে ড্রাইভার সকল এটা মানে দেখি হিউজ ডিফারেন্স কিতাবখনের পিছর পর যাত্রী সকলে ড্রাইভার সকল মরম করার কারণে আজিকালি ড্রাইভার সকলে এই মনোপন খাই গাড়ি নাযায় কোনোবা গুণপাল ডাঙর কথা হব এই গাড়ি কেবিনে সিগারেট নাখাও মাইকী মানুষ আহিলে দেখিলে বেয়া হব এই ফিলিংস তো আহিলে যেটো আজি কেইদিনমান আগতে নাছিল আৰু আহিব এই গোটেইখিনি ডিপেন্ড করে যাত্রী সকলের উপর এটাতো আপনি মানে ব্র্যান্ড আমার অসমত কবলে গেলে ব্র্যান্ড হয়েছে মানে আমার এই জার্নিটোত বাসর ক্ষেত্রে আপনার ব্র্যান্ড হিসাবে মানে অলরেডি হয়েছে বস্তু এটা সেলিব্রিটি যেটো ফিলিং লগত আহে সকলে ফটো মারিছে আমি নহয় জুবিন নাহ সেলিব্রিটি যতীন বড়া দা সেলিব্রিটি এবু ডাঙর ডাঙর মানুষ পাপন সেলিব্রিটি মই আগাকি ড্রাইভার কথা মই কব ফুটিব বিচাইছো দিগদার কি হয়েছে ভালো লাগে ডেফিনেটলি ভাল লাগিব দিগদার কি হয়েছে দিগদার পার্সোনাল লাইফ তো জিরো হয়ে গেছে কোথাও সিগারেট টা খাব না কোথাও মন গল প্যাগ এটা কোনবাই দিলে খাব না কোনবাই দেখিব কোনবাই ফটো মারিব কোনবাই আকৌ চলাইব মুখত গুণ পাব শেষ এটা বৰ চৰি কৈ থাকিব লাগে মই ভদ্ৰ মানুহ মানিমুনিখন ট্ৰেডিচনেল আইটেমৰ হোটেল তো এতিয়াতো মই কোনোপাতে বাছত আহি গ'লোঁ যেতিয়া সেইখন চাব পৰা প্ৰশ্নই নুঠে তাত মোৰ একদম ৰিলেটিভ ভাইটি এটা চাই আছে ই মোটামুটি চলাই আছে মই ৰিভিউ ভাল পাই আছোঁ ঠিকে আছে আমাৰ একেখিনি আইটেমে আছে টোপোলা ভাত বইল গাহৰি বইল চিকেন বইল ফিছ চলি আছে চলি থাকিব এনেকৈ বৰ বেছি আশাও নকৰোঁ মই বহুত পাবলৈও আশা নকৰোঁ আৰু বহুত এইবোৰ পৰা মই লগত লৈ যাম বুলিও ভাবি অহা নাই প্ৰথম কথা মই ভালে থাকিব লাগে অসমৰ ৰাইজ ভালে থাকিব লাগে ভগৱানে মোক যি সম্পত্তি চাৰিটা দিলে সিহঁতি শুদ্ধ শুদ্ধ এটা মানুহ হয় ছোৱালী ডাঙৰজনী এতিয়া মাষ্টাৰ্ছ কৰি আছে কোনে জানে গোটেই সকলোবোৰ মোৰ ল'ৰাটো ক্লাছ ইলেভেনত এজনী এইট এজনী ফাইভত মই ভাবোঁ সিহঁতি মানুহ হৈ জন্ম হওক প্ৰকৃত অসমীয়া হৈ পেলাই সিহঁতি নিজকে ডাঙৰ কৰক অলপ মোৰ জীৱনত এটা ভুল হ'ল অৱশ্যে সেই সময়ত মই সৰু আছিলোঁ যেতিয়া মোৰ ল'ৰা ছোৱালীকেইটা স্কুলত দিয়াৰ সময় হৈছিলে মোৰ দেউতাহঁতে দিছিলে সেই সময়ত অসমীয়া মিডিয়ামৰ স্কুলৰ খুব প্ৰব্লেম আছিলে সেইকাৰণে সিহঁতে ইংলিছ মিডিয়ামত দিলে এনিৱে মই এতিয়া যিখিনি মানুহে নিজৰ ল'ৰা ছোৱালীক পঢ়ুৱাব মই সকলোকে ছাজেষ্ট কৰোঁ জাতীয় বিদ্যালয় শংকৰদেৱ শিশু নিকেতন এনেকুৱা ধৰণৰ স্কুলবোৰত দিব লাগে মাতৃভাষা শিকাটো বৰ টান ইংলিছ ভাষাটো পটককৈ আয়ত্ব কৰিব পাৰে সেই কথাটো মোৰ ল'ৰা ছোৱালীকেইটাই বাৰে বাৰে কৈছে যে আমাক অসমীয়া মিডিয়ামত নিদিলাকিলে আৰু এতিয়া টাইম নাই সিহঁতক মই আকৌ অসমীয়া মিডিয়ামলৈ কনভাৰ্ট কৰাটো যিটো ভুল মই কৰিলোঁ এইটো ভুল আপোনালোকে নকৰিব মোৰ ল'ৰা ছোৱালীকেইটাই এইটো ভুলটো সিহঁতে অনুতাপ কৰিছে যে আমি অসমীয়া মিডিয়ামত পঢ়াত এটলিষ্ট অসমীয়াত আমি ক'লো ইংলিছটো তিলিকত শিকিব পাৰি ইংলিছ ভাষাটো বৰ হ'ব ডেফিনেটলি যিটো আমাৰ মাতৃভাষা মাতৃভাষাৰ ওপৰত হ'ব কি তাৰপৰা একো হ'ব নোৱাৰে সেইটো কাৰণে অলপ মোৰ মনটো বেয়া লাগে মোৰ সেইটো ভুল হৈ গ'ল একচুৱেলি দেউতাহঁতে কি ভাবি পেলাই দিলে আৰু দেউতাহঁতে যিবোৰ ডিচিশ্যন লয় খুব শুদ্ধ ডিচিশ্যন লয় মই জানো কাৰণ কেশৱৰ মই দেউতাহঁতক দেখাইছোঁ কাৰণ মা দেউতা শৈক্ষিক লাইনতে মা ব্যস্ত কাৰণে গোটেই জীৱন কটালে সেই সময়ত অসমীয়া মাধ্যমৰ অৱস্থা তেনেই অৱস্থা বেয়া আছিলে কোনো পৰ্যায় মানে তাত দিব পৰা অপশ্যনে নাছিলে সেইটো কাৰণে সিহঁতক দিলে মই বুজি পাওঁ সেইটো কথা কিন্তু মই তলৰ দুজনী মই জাতীয় বিদ্যালয় বা সোমাৰ জ্যোতি আমাৰ তিনিচুকীয়াত আছিলে ভাল স্কুল সেইকেইখনত দিব পাৰিলোঁহেঁতেন কিন্তু ডাঙৰকেইটা তালৈ গ'ল কাৰণে মই সৰুকেইটাকো তেনেকৈ দি দিয়া দিয়া বহুত সময় নলওঁ আৰু এটা দুটা প্ৰশ্ন আছে এটা হ'ল নেক্সট কিতাপ কি আহিব কিবা লিখি আছে নাই আচলতে লিখাটোতো মই জীৱনত কেতিয়াও নেৰোঁ লিখাটো লিখি থাকিম কিন্তু এই যিটো কাৰেণ্ট চিটুৱেশ্যন যিটোত মই এতিয়া যুঁজি আছোঁ বা যিটোত মই চলি আছোঁ এই সময়টোত লিখিবলৈ অলপ প্ৰব্লেম হৈছে প্ৰব্লেম হোৱাৰ কাৰণটো হ'ল লিখিবৰ কাৰণে এটা সুস্থ মগজ লাগে অকণমান ৰেষ্ট লৈ থকা কণ্ডিশ্যন এটা লাগে য'ত মই এতিয়া এনিটাইম গাড়ী বাছ পেচেঞ্জাৰ তেল ডিজেল মেইনটেনেঞ্চ আমুক তামুক এইবোৰতে এনিটাইম ৰাতিপুৱা পৰা ৰাতিলৈকে টোপনি সাৰ পা উঠ ড্ৰেছ কৰ যা আহ একদম বেলেগ কথা চিন্তা কৰিবলৈ সময় পোৱা নাই তথাপিও লিখাটো প্ৰেক্টিচ কৰি থাকিব কাৰণে সৰু সৰুকৈ দুই এটা লিখি লিখি মই ফেচবুকত দিছোঁ কিন্তু খুব সোনকালে মই আৰম্ভ কৰিম মই দুই তিনিখন উপন্যাস আৰম্ভ কৰিলোঁ সাতটা আঠটা দহটা এনেকুৱা এডিশ্যন লিখি এপিচ'ড লিখি মই থৈ দিছোঁ যেতিয়া আকৌ মনটো বাঢ়িব অন্তৰৰ পৰা যেতিয়া ভাৱনাবোৰ আহিব শব্দবোৰ ওলাব ডেফিনেটলি মই লিখি যাম অসমৰ ৰাইজে মানে ভাল চাব পাৰে মানে পঢ়িব পাব আপোনাৰ পৰা আৰু কিতাপ আকাৰত মানে লিখিলে ভালকৈ লিখিম এনেই মই ধেমালি কৰিব কাৰণে নিলিখোঁ মোৰ লাগিলে পাঁচ বছৰ লাগে দহ বছৰ লাগে যিটো লিখিম অন্তৰৰ পৰা লিখিম যাতে মানুহৰ অন্তৰ চুব হয় আজি বহুত কথা পাতিম বুলি আহিছোঁ কিন্তু কেবিনত মানে পচিবল নহ'ল নইজৰ কাৰণে লাষ্ট এটা মোৰ চেনেলটোৰ অৰ্থ জীৱন জীৱনৰ অৰ্থ আৰু সংস্থাপন মোৰ চেনেলটো জীৱন আৰু সংস্থাপন দুইটা মিলাই এটা অৰ্থ আপোনাৰ মতে কেনেকুৱা হয় জীৱন আৰু সংস্থাপন মানে জীৱনত সংস্থাপনৰ অৰ্থটো কওক আচ্ছা
জীবন মানে কি আমি জন্মৰ পৰা মৃত্যু লৈকে যিটো সময় কথা হেতে জীবন নহয় জানো জীবনটো হল নানা সমস্যা বাধা সপোন দিঠক এই সকলোবোৰ মিলি আমি সপোনৰ পিছত দৌৰোঁ বাধা আহে বাধাখিনিক আমি আঁতৰাই লওঁ মুঠতে এটা এই নাইট চুপাৰ জাৰ্ণি তেতিয়া জীৱনটো আমি সকলো বাধা আঁতৰাই পেলাই এটা জেগালৈ যাওঁ সংস্থাপন জীৱনত কিবা এটা কৰিবৰ কাৰণে আমাক ইনকামৰ চ'ৰ্চ এটা লাগে আমি জীৱনত যিকোনো কাম নকৰোঁ যি কৰিবলৈ বিচাৰোঁ আমাৰ চখ পূৰণ কৰিবলৈ হওক আমাৰ সংসাৰ বঢ়াবলৈ হওক বা আমি যিকোনো এটা আমাৰ মনৰ আশা পূৰণ কৰিবৰ কাৰণে আমাক অৰ্থৰ দৰকাৰ সেই অৰ্থটো কোনেদি এটা সংস্থাপনে দিব সংস্থাপন যিকোনো প্ৰকাৰৰ হ'ব পাৰে যিয়ে নকৰা আৰ্ণ কৰিব লাগে পইচা ঘটিব লাগে যিয়ে কাম নকৰা তুমি এটা লাগিলে টায়াৰ মিস্ত্ৰী হোৱা লাগিলে তুমি এটা ব্ৰইলাৰ কটা মানুহ হোৱা লাগিলে তুমি এটা গভৰ্ণমেণ্ট এমপ্লয়ী হোৱা লাগিলে তুমি প্ৰাইভেট জব এটা কৰা লাগিলে তুমি বাছ চলোৱা লাগিলে তুমি ট্ৰেইন চলোৱা কিবা এটা কৰিবই লাগিব জীৱনত এইটো মই কোৱা নাই যে অকল ল'ৰা ছোৱালী আৰু ল'ৰা উভয়ে কেতিয়াও নহয় যে এজনী ছোৱালীয়ে কাম নকৰিব ল'ৰা এটাই কৰিব বিয়া পাতিব ল'ৰাটোৱে আজিকালি সেইবোৰ দিন গ'ল ল'ৰা ছোৱালী সমানেই নিজকে সংস্থাপিত কৰিব লাগিব আৰু সেই সংস্থাপনৰ কাৰণে নিজে সৰুৰ পৰা নিজক প্ৰিপেয়াৰ কৰিব লাগিব সংস্থাপন নহ'লে জীৱনত কেতিয়াও সপোন পূৰা নহয় এইটো লিখি ল'ব ধন্যবাদ থাকিল আপোনালৈ আৰু আপুনি স্বাস্থ্যৰ যতন ল'ব চকুকেইটা সোমাইছে আপোনাৰ আৰু খুব ভাল লাগিলে একদম নিজৰ আপোন মানুহ এজন ককাইদেউ এজন পোৱা নিচিনা লাগিলে থেংক ইউ ছ' মাছ সদায় থাকিম মই এনেকৈ আছোঁ ধন্যবাদ